আজি সন্ধিয়া 7:30ৰ লগে লগে ৰাজস্থান ৰয়েলছ ভাৰ্সেছ কলকাতা নাইট ৰাইডাৰ্ছৰ খেল আছে আৰু এই মুহূৰ্তত ৰিয়ান পৰাগৰ পিতৃ আমাৰ বন্ধু এসময়ৰ ক্ৰিকেটাৰ পৰাগ দাস উপস্থিত আছে আজি সন্ধিয়া এখন গুৱাহাটীৰ ছেকেণ্ড মেচ আছে আপুনি কেনেধৰণে গোটেই বিশ্লেষণ কৰিব বিশ্লেষণ কৰিবলৈ একো নাই তেনেকুৱা ন এতিয়া জিকাটো ডেফিনেটলি আশা কৰিম টপটোত যাতে থাকি যায় এতিয়া সেইটোৰ ওপৰত ডিচাইড কৰিব জিকা হৰাৰ ওপৰত কাৰণ আৰু পিছত আৰু এছ আৰ এছৰ মেচ আছে তেওঁলোকে যদি সম্ভৱ মই যিখিনি হিচাপ কৰি আছোঁ যদি বোলে বৰষুণত যদি খেলো নহয় তেতিয়াও তেওঁলোকে 2 নম্বৰত গুচি যাব তেওঁলোকৰ বৰ্তমান তেওঁলোকৰ 16 পইণ্ট হৈ আছে সম্ভৱ এতিয়া চাওঁ কি হয় এতিয়া নেক্সট মেচ কৰোঁ কি ৰিয়ান পৰাগৰ খেল থাকিলে আপুনি ষ্টেডিয়ামলৈ নাহে একেবাৰে টিভিত চাই কিয় আহিব তেনেকুৱা একো কথা নাই মই চাইছোঁ ইয়াৰ আগতো যোৱা বাৰো চাইছোঁ ফাৰ্ষ্ট মেচখন কিন্তু হেৰি চাই পেলাই ঘৰত চাই পেলাই কমফৰ্টেবল ফিল কৰোঁ মই ডিষ্টাৰ্বেঞ্চ নাথাকে এতিয়া চাওঁ কেনেকুৱা কি হয় এতিয়া কালিৰ মেচ নেক্সট মেচখন এতিয়া মই যদি চাওঁ নে নাচাওঁ এতিয়া মই ডিচাইড কৰা নাই যদি বোলে মন গ'লো আহিলোঁ নহ'লে ঘৰত চালোঁ অকল আৰু এটা কথা আপোনাক আমি জানো যিহেতু খেলি থকা দিনৰ পৰা পাইছোঁ ৰিয়ানে যেতিয়া খেলি থাকে টিভিত যেতিয়া আপুনি চাই থাকে একে ফোন বন্ধ কৰি লয় বা কাৰো লগত আপুনি কথা নাপাতে সেইটো জনাওকচোন অকণ নাই সেইটোৱে মানে কি হয় মই ডিষ্টাৰ্বেঞ্চটো নিবিচাৰোঁ একচুৱেলি মানে কি হয় যদি লাগিলে মই চবকে কল বেক কৰোঁ সকলোকে কল বেক কৰোঁ ডেফিনেটলি মানে যদি সেই টাইমটোত যদি কোনোবাই যদি ফোনো মাৰিছে মই হয়তো কল বেক কৰিলোঁ বা মেছেজ এৰি থৈ দিলোঁ সেইটো কাৰণে যাতে মানে খেলখন যাতে ভালকৈ চাব পাৰি এটলিষ্ট যাতে ডিষ্টাৰ্বেঞ্চ নোহোৱাকৈ সেইটোৱে মই বিচাৰোঁ আৰু প্লাছ সেইটো আফটাৰ ডেট মই মেচখন শেষ হোৱাৰ পিছত মই সকলোকে কল বেক কৰোঁ তেওঁলোকে কোনো ক'ব নোৱাৰে যে মই কল বেক নকৰাকৈ আছোঁ বা থকা নাই সেইটো মই কৰোঁ এগেইনষ্ট কিংছ ইলেভেন পাঞ্জাবৰ লগত 48 ৰাণৰ ইনিংছটো খেলিলে আমি সকলোৱে ভাল পাইছোঁ কিন্তু গোটেই মেটছখন শ্ল' আছিলে উইকেটৰ বিহেভিয়াৰ অলপ বেলেগ আছিল নেকি ডেফিনেটলি অকণ উইকেটখন তলত আছিলে কাৰণ যেনেকৈ মই অলৰেডি এটা বস্তু কৈছোঁ অলপ আগতে কথা পাতিছিলোঁ বা আগতেও কৈছিলোঁ যে যেতিয়া 134-136 স্পীডত যেতিয়া বল এটা যায় যোৱাৰ পিছত যদি সেই বলটো যদি মই যদি গালিত যদি কেচ যায় তেতিয়াহ'লে মই ক'ব পাৰিম যে হয়তো কেৰি নকৰিব পাৰে কিন্তু যদি কিপাৰৰ হাতত যদি সেই বলটো যদি যায় তেতিয়াহ'লে ডেফিনেটলি সেইটো কেৰি কৰিব লাগে 134 বা 136 স্পীডত যেতিয়া বল এটা যাব নিক যেতিয়া হ'ব কিপাৰৰ হাতত সেইটো কেৰি কৰিব লাগে উইকেটখনলৈ এতিয়া যেনেকৈ লাষ্ট মেচতে সেইখন কাৰণে কেৰি কৰা নাই ডেট মিনছ অলপমান হ'লেও শ্ল' আছিল উইকেটখন বা অলপ তলত থাকিছিল তথাপিও এটা চান্স পাইছিল নেকি কাৰণ সেইদিনাখন 5 নম্বৰ 6 নম্বৰ অভাৰতে বেটিং কৰিবলৈ আহিছিলে এটা ডাঙৰ ইনিংছ খেলাৰ কাৰণে নাই সেইটো ক'ব নোৱাৰে কাৰণটো কিয় কাৰণে কাৰণ যেতিয়া সি চান্সটো পালে আহিলে কিন্তু ইন বিটুইন তাৰ যিজন লগত যিজন বেটছমেন আহি আছিলে অলপ অলপ সময় খেলি পেলাই আউট হৈ গৈ আছিলে সেইটো ক্ষেত্ৰত মই ডিফাৰেণ্টলি কেতিয়াও হেৰি নকৰোঁ যে বোলে ডাঙৰ ইনিংছ খেলা এটা সময় এটা পাইছিলে কিন্তু ডাঙৰ ইনিংছটো হ'ব কেনেকৈ যিহেতুকে লগত আৰু এজন ছাপৰ্টিং লাগিব কাৰণ সেই যোৱা মেচখনত ছাপৰ্টিং কোনো নাথাকিলে তেনেকৈ অলপ অলপ সময় থাকি পেলাই ওলাই গুচি গ'ল আশ্বিনে অকণ ছাপৰ্ট দিলে তাৰপিছত তেনেকুৱা ধৰণৰ ছাপৰ্ট একো নাপালে তো সেইকাৰণে তেওঁ সি অকণমান শ্ল' ডাউন কৰিব লগা হ'ল খেলখন আৰু প্লাছ যিহেতুকে ফাৰ্ষ্ট ইনিংছত উইকেটখন হিট কৰা ছিটুৱেশ্যনটো নাছিলে কাৰণ বলটো যেতিয়া তলে তলে আছিলে সেইকাৰণে আৰু অলপ ডিফিকাল্ট হৈ গ'ল সেইটো কাৰণে হয়তো মই ভাবোঁ যে এনকাৰণৰ স্কোৰ এটা কুমাৰ সাংগাকাৰাই কৈছে যে তেওঁক বলাৰ বল দিব পাৰিলোহেঁতেন কিন্তু যিহেতু অশ্বিন ভাল বলাৰ য়ুজবেন্দ্ৰ চহল আছে সেইকাৰণে আমি ৰিয়ানক ভাল ধৰণে বল কৰা নাই বুলি কৈছে নাই নাই সেইটো অলৰেডি সেইটো কথা ওলাইছে ন কাৰণ এতিয়া বস্তুটো কি হ'ল যেতিয়ালৈকে যেতিয়া ইম্পেক্ট প্লেয়াৰটো আৰম্ভ হৈ গৈছে তেনেস্থলত আল্টিমেটলি পূৰা 6টা মেইন বলাৰে খেলিব পৰা ছিটুৱেশ্যন আহি গৈছে সেই তেনেস্থলত যেনেকৈ আজি যদি অলৰাউণ্ডাৰ যদি চাব যে যেনেকৈ অভিষেক শৰ্মাও আছে শিৱম দুবেও আছে কেই অভাৰ বল কৰিছে অভিষেক শৰ্মা কেই অভাৰ বল কৰিছে ৰিয়ানে কেই অভাৰ বল কৰিছে সেইটো অনলি বিকজ অফ কাৰণ এই ছিটুৱেশ্যনটো কাৰণ যেতিয়া ইম্পেক্ট প্লেয়াৰ ইউজ হয় তেতিয়াহ'লে 6 নম্বৰ মেইন বলাৰ এটা সোমাই দিয়ে সোমাই দিয়াৰ লগে লগে অভিষেক শৰ্মা হওক দুবে হওক বা ৰিয়ান হওক তেতিয়া 7th বলাৰ হৈ যায় আৰু 7th বলাৰ যেতিয়া লগাবলগীয়া ছিটুৱেশ্যন আহে ডেট মিনছ আপাৰ ওপৰৰ বলাৰবিলাকে বিৰাটে মাৰ খাব লাগিব বিৰাটে বেয়া ছিটুৱেশ্যন হ'ব লাগিব তেতিয়াহে 7th নম্বৰ বলাৰৰ অপশ্যনটো আহে মই নাভাবোঁ যে সেইটোৰ কাৰণে বা কিবা এটা হেৰি এতিয়া ইম্পেক্ট প্লেয়াৰটো যেতিয়ালৈকে চলি থাকিব তেতিয়ালৈকে ডেফিনেটলি অকণমান ডিফিকাল্ট হয় গোটেই প্লেয়াৰবিলাক যিহেতু গুৱাহাটীলৈ আহিছে আপুনি প্লেয়াৰক কিবা ট্ৰিট দিবলৈ সুবিধা পালে নেকি নাই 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 তেনেকুৱা একো কথা নাহে আৰু আজিকালি কি হয় আজিকালি প্লেয়াৰ আমি আগৰ দিনৰ হ'লে বোলে ঘৰত আহিছিল কিবা আহিছিল আজিকালি তেনেকুৱা একদম নাই নিজৰ অকণমান নিজৰ ৰিলেক্সেশ্যন বিচাৰে মানে ৰুমত থাকিব বিচাৰে যেতিয়া অফ টাইম পায় তেনেকুৱা একো নাই শুভেচ্ছা জানালোঁ অল দ্য বেষ্ট থেংক ইউ থেংক ইউ এয়া আছিলে ৰিয়ান পৰাগৰ পিতৃ পৰাগ দাস তেখেতৰ এক্সক্লুচিভ ইণ্টাৰভিউত তেখেতে খুব সুন্দৰকৈ জনালে যে আজি বিয়লি যে আৰ আৰ আৰু কে কে আৰৰ মাজত যিখন খেল এই খেলখনত ৰাণ পাব আৰু তেওঁৰ যিটো খেলৰ যোৱা মেটছখনৰ কেনেকুৱা ধৰণৰ আছিল উইকেট বিহেভিয়াৰ সকলোখিনি কথা আমাক জনালে থেংক ইউ